স্বাধীনতা দিবস আজি আমি সকলোৱে উদযাপন কৰিছোঁ। মই অসমবাসী ৰাইজক স্বাধীনতা দিবসৰ অলেখ অলেখ শুভকামনা যাচিছোঁ। হৰ ঘৰ তিৰংগা এই সুন্দৰ কাৰ্যসূচী যোৱা কেইটামান দিনত অসমত যিধৰণে অসমবাসী ৰাইজে উৎসাহ উদ্দীপনাৰে পালন কৰিলে তাৰ বাবেও মই অসমবাসী ৰাইজক বহুত বহুত অভিনন্দন জনাইছোঁ। স্বাধীনতা দিবস আজি আমি সকলোৱে উদযাপন কৰিছোঁ। মই অসমবাসী ৰাইজক স্বাধীনতা দিবসৰ অলেখ অলেখ শুভকামনা যাচিছোঁ। হৰ ঘৰ তিৰংগা এই সুন্দৰ কাৰ্যসূচী যোৱা কেইটামান দিনত অসমত যিধৰণে অসমবাসী ৰাইজে উৎসাহ উদ্দীপনাৰে পালন কৰিলে তাৰ বাবেও মই অসমবাসী ৰাইজক বহুত বহুত অভিনন্দন জনাইছোঁ। স্বাধীনতা দিবস আজি আমি সকলোৱে উদযাপন কৰিছোঁ। মই অসমবাসী ৰাইজক স্বাধীনতা দিবসৰ অলেখ অলেখ শুভকামনা যাচিছোঁ। হৰ ঘৰ তিৰংগা এই সুন্দৰ কাৰ্যসূচী যোৱা কেইটামান দিনত অসমত যিধৰণে অসমবাসী ৰাইজে উৎসাহ উদ্দীপনাৰে পালন কৰিলে তাৰ বাবেও মই অসমবাসী ৰাইজক বহুত বহুত অভিনন্দন জনাইছোঁ।